নমস্কাৰ বন্ধু বান্ধৱী সকল, পুনৰবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেলটোলৈ। আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যি ড্ৰাইভিং স্কিল টেষ্টটো 4 আৰু 5 ফেব্ৰুৱাৰীত হোৱাৰ কথা আছিল, সেইটো কেনচেল কৰাৰ এখন নটিচ আহিছিল। আৰু তাৰ পিছত এখন আজি এখন নতুন অফিচিয়েল নটিচ আহিছে যে আপোনালোকৰ ড্ৰাইভিং স্কিল টেষ্টটো কেতিয়া আপোনালোকৰ অনুষ্ঠিত কৰা হ'ব। যিসকলে ড্ৰাইভিঙৰ মানে আপোনালোকৰ গ্ৰেড 3 ড্ৰাইভাৰ পদৰ বাবে কোৱালিফাই কৰিবলৈ সক্ষম হৈছিল, সেইসকলে তাত ড্ৰাইভিং স্কিল টেষ্ট দিব লাগিব। কেতিয়া দিব লাগিব, আপোনালোকে কোন তাৰিখে দিব লাগিব, সেই সকলো কথা অফিচিয়েল নোটিচত উল্লেখ কৰিছে। আজি সেই সকলো কথা আলোচনা কৰিম আজিৰ এই ভিডিঅ'টোত। তেনেহ'লে বন্ধু বান্ধৱীসকল, পলম নকৰাকৈ আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইখন হ'ল আপোনালোকৰ অফিচিয়েল নোটিচ, যি অফিচিয়েল নোটিচ আপোনালোকৰ ড্ৰাইভিং স্কিল টেষ্টটো কেতিয়া হ'ব সেই সকলো কথা এই নোটিচত উল্লেখ কৰিছে। আমি সকলো কথা আলোচনা কৰিম। নোটিচত কি কি কথা উল্লেখ কৰিছে আপোনালোকে ভিডিঅ'টো চাই থাকিব। ইয়াত উল্লেখ কৰিছে যে যিসকলে কোৱালিফাই কৰিছিল ৰিটেন এক্সামৰ কাৰণে কেটাগৰী 3 মানে আপোনালোকৰ গ্ৰেড 3 ড্ৰাইভাৰ পদৰ বাবে, সেইসকলে এটা টেষ্ট দিব লাগিব, মানে আপোনালোকৰ ড্ৰাইভিং স্কিল টেষ্ট এটা দিব লাগিব। আৰু এই ড্ৰাইভিং স্কিল টেষ্ট আপোনালোকৰ অনুষ্ঠিত হ'ব 11, 12, 18, 19 ফেব্ৰুৱাৰী 2023 চনত। মানে আপোনালোকৰ যিসকলে কেটাগৰী 3 মানে আপোনালোকৰ গ্ৰেড 3 ড্ৰাইভাৰ পদৰ বাবে ৰিটেন টেষ্টত কোৱালিফাই কৰিছিল, সেইসকলে ড্ৰাইভিং টেষ্টটো দিব লাগিব 11, 12, 18, 19 তাৰিখে। মানে এই 4টা ডেটৰ ভিতৰত, ফেব্ৰুৱাৰী 4টা ডেটৰ ভিতৰত আপোনালোকৰ ড্ৰাইভিং স্কিল টেষ্টটো কমপ্লিট কৰিব। ইয়াৰ পিছত নোটিচত উল্লেখ কৰিছে যে আপোনালোকৰ ডিটেইল, আপোনালোকৰ ডেট আৰু আপোনালোকৰ ক'ত হ'ব ড্ৰাইভিং টেষ্ট আপোনালোকৰ ৰোল নম্বৰ ৱাইজত, সেইটো আপোনালোকে গম পাব অফিচিয়েল ৱেবছাইটৰ, ছেবাৰ অফিচিয়েল ৱেবছাইটৰ 3টা বজাৰ পৰা 6 ফেব্ৰুৱাৰীত। মানে আপোনালোকৰ কেণ্ডিডেটসকলে ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ডবিলাক ড্ৰাইভিং স্কিল টেষ্টৰ বাবে ছেবাৰ অফিচিয়েল ৱেবছাইটৰ পৰা 6 ফেব্ৰুৱাৰী 3টা বজাৰ পৰা। এইখনে আছিল ড্ৰাইভিং স্কিল টেষ্টৰ বাবে ৰিলিজ কৰা অফিচিয়েল নটিচ ছেবাই। ইয়াত আপোনালোকৰ যদি কিবা কনফিউজন আছে আপোনালোকে তলত কমেণ্ট কৰি সুধিব, আমি আপোনালোকক ভালদৰে বুজাই দিম। যদি আপোনালোকৰ ভিডিঅ'টো সহায়ক হৈছে নিশ্চয়কৈ এটা লাইক কৰিব, লগতে বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানেই আছিল। পুনৰবাৰ আপোনালোকক নতুন ভিডিঅ' এটাৰ সৈতে নতুন ইনফৰ্মেশ্যন সৈতে লগ পাম। আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।